Hello guys, apunalukok swagatam janaisu mur YouTube channel ot. Aji moi loi ahisu apunalukor majoloi eta interesting recipe. Bhat kerala tu hoytu apunaloke hokolue khaise, kintu hoytu bohute ei dhorone khai pua nai. Hehe moi apunalukor majoloi ei recipe tu loi ahilu. Prothomote moi apunalukok dekhaisu amar ghorore barite lagi thoka bhat kerala jupar pora moi ki dore bhat kerala kini singi loisu. Ei dhoror kam koru keteba bhal lage. প্রথমতে মই ভাত কেৰেলাখিনি ভালদৰে কাটি লম এইদৰে আপোনালোকে দেখা পাইছে মই ভাত কেৰেলাখিনি কি ধৰণে কাটিছো আপোনালোকে ঠিক তেনে ধৰণৰে কাটি লব এতিয়া মই গুছাই লোৱা ভাত কেৰেলাখিনি এইদৰে ভালদৰে ধুই লৈছো আৰু ইয়াৰ পিছতে আমাক লাগিব দুটা মধ্যমীয়া সাইজৰ আলু আলুখিনি মই ধুই এইদৰে গুছাই লৈছো ইয়াৰ পিছতে আমাক লাগিব এটা ডাঙৰ সাইজৰ পিয়াজ পিয়াজটো মই এইদৰে হৰ হৰ টুকুৰাত কাটি লৈছো লগতে লাগিব আমাক জলকীয়া ইয়াৰ পিছতে মই এটা পেছাৰ কুকাৰত অলপমান পানী দিছো আৰু ইয়াত অলপমান নিমখ দিছো আৰু লগতে কাটি ৰখা ভাত কেৰেলা আৰু আলুখিনি ইয়াত দি লৈছো এই কাটি ৰখা ভাত কেৰেলা আৰু আলুখিনি আমি বইল কৰিব লাগিব প্ৰথমতে ইয়া মই গেছটো জ্বলাই লৈছো আৰু প্ৰেছাৰ কুকাৰটো বহাই দিছো ইয়াৰ পিছতে আমাক লাগিব এটা নহৰু নহৰুখিনি মই গুছাই এইদৰে এটা খুন্দনাত খুন্দি লৈছো ইয়াৰ লগতে লাগিব আমাক এডখৰ আদা আদাখিনি মই এইদৰে সৰু সৰু টুকুৰাত কাটি লৈছো এয়া আপোনালোকক দেখাইছো প্ৰেছাৰ কুকাৰটোৱে এটা হুইচেল মাৰিছে মানে আমাৰ আলু আৰু ভাতকেৰেলাখিনি অলৰেডি সিজিছে ইয়াৰ পিছতে মই লৈছো মসুৰ দাইলৰ পেষ্ট আৰু লগতে মই লৈছো চাউলৰ পেষ্ট আপোনালোকে এখিনি তিয়াই মেলি ভালদৰে মিক্সিত গুড়ি কৰি ল'ব এতিয়া মই আপোনালোকক দেখাইছো এয়া ভাত কেৰেলাখিনিৰ মাজৰ যিখিনি অংশ আছে মই সেইখিনি কিদৰে চামুচ এখনৰ সহায়েৰে আঁতৰাই লৈছো আপোনালোকে ঠিক এইদৰে আঁতৰাই ল'ব ইয়াৰ পিছত মই গেছটো পুনৰবাৰ অন কৰি লৈছো আৰু ইয়াত এখন কেৰাহী বহাই দিছো কেৰাহীখন গৰম হৈ অহাৰ লগে লগে মই ইয়াত ৰিফাইন অইল দিছোঁ আপোনালোকে যদি মিঠাতেল ব্যৱহাৰ কৰিব বিচাৰে মিঠাতেলো দিব পাৰে ইয়াৰ পিছতে মই কেইখিলামান নৰসিংহৰ পাত দিছোঁ এইটো অপশ্যনেল হয় আপোনালোকে ব্যৱহাৰ নকৰোঁ বুলিলে নকৰিবও পাৰে এতিয়া মই কাটি ৰখা পিঁয়াজখিনি ইয়াত দি লৈছোঁ আৰু এইখিনি যেতিয়ালৈকে ৰং সলনি নকৰে তেতিয়ালৈকে এইখিনি মই ভাজি থাকিম এয়া দেখিছে আপোনালোকে পিঁয়াজখিনি অলপ অলপ ৰংটো সলনি কৰিছে এতিয়া মই কাটি ৰখা সৰু সৰু জলকীয়াখিনি দি দিছোঁ লগতে মই যিখিনি নহৰুৰ খুন্দি লৈছিলোঁ সেইখিনি ইয়াত দি দিছোঁ লগতে যিখিনি সৰু সৰু টুকুৰা কৰি আদা কাটি লৈছোঁ সেইখিনিও ইয়াত দি লৈছোঁ আৰু গোটেইখিনি একেলগে অলপ সময় ভাজি থাকিম এতিয়া মই ইয়াত অলপমান হালধি দিছোঁ লগতে দিছোঁ মই জিৰা পাউডাৰ জলকীয়া পাউডাৰ আৰু এই মছলাখিনি একেলগে অলপ সময় ভাজি থাকিম আপোনালোকে এই মছলাখিনি ভাজি থাকোঁতে ফ্লেমটো ল' ৰাখিব এতিয়া মই পিটিকি লোৱা আলুখিনি ইয়াত দি দিছোঁ যিখিনি বইল আলু আছিলে সেইখিনি মই অলপ পিটিকি লৈছোঁ আৰু এইখিনি ইয়াত দি লৈছোঁ আৰু এইখিনি এইদৰে মই অলপ সময় ভাজি থাকিম আৰু এতিয়া মই ইয়াত সোৱাদ অনুসাৰে নিমখ দি লৈছোঁ আৰু এইখিনি অলপ সময় ভাজিম এয়া আমাৰ অলৰেডি হৈছে আমি এইটো ষ্টাফিঙত ব্যৱহাৰ কৰিম
এয়া এখিনি মই এখন প্লেটত কাঢ়ি লৈছোঁ। এতিয়া মই এই ভাত কেৰেলাটোত যিখিনি আলু আছিলে সেইখিনি চামুচ এখনৰ সহায়েৰে এইদৰে ভালকৈ ভৰাই লৈছোঁ। আপোনালোকে ভালদৰে এইদৰে হেঁচি হেঁচি ভৰাই ল'ব। এতিয়া মই বেলেগ এটা বাতিত চাউলৰ পেষ্ট আৰু লগতে দাইলৰ পেষ্টখিনি দি লৈছোঁ আৰু ৰঙৰ বাবে হালধি দিছোঁ। আৰু লগতে অলপমান সোৱাদ অনুসাৰে নিমখ ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ যদি ওচৰত কাশ্মীৰী মিৰ্চ থাকে তেতিয়াহ'লে আপোনালোকে সেয়াও ব্যৱহাৰ কৰিব পাৰে, ৰঙৰ বাবে খুব ধুনীয়া এটা ৰং উঠে। এতিয়া এই গোটেইখিনি পেষ্টখিনি মই ভালদৰে চামুচ এখনৰ সহায়েৰে মিলাই লৈছোঁ আৰু যিখিনি ষ্টাফ কৰি ৰখা ভাতকেৰেলা আছিলে সেইখিনি ইয়াত ভালদৰে লুটিয়াই মেলি লৈছোঁ। এখন কেৰাহীত এয়া মই তেল গৰম কৰি ৰাখিছিলোঁ আৰু ইয়াত মই সেই ভাতকেৰেলাখিনি দি লৈছোঁ। আপোনালোকে প্ৰথম অৱস্থাত জুইটো একেবাৰে ল'ত ৰাখিব আৰু যেতিয়ালৈকে ভালদৰে এটা চাইজ সিজি নুঠে তেতিয়ালৈকে নলৰাব। এয়া মোৰ অলৰেডি এয়া সিজি উঠিছেই আৰু মই এইখিনি লুটিয়াই দিছোঁ। এয়া আপোনালোকে দেখা পাইছে। এই ভাতকেৰেলাৰ পকৰিবিধ খাবলৈ খুবেই ভাল লাগে। আপোনালোকে চাহ অথবা ভাতৰ লগতো খাব পাৰে, খাবলৈ খুব ভাল হয়। এবাৰ ট্ৰাই কৰি চাবচোন। আৰু যদিহে মোৰ এই ৰেচিপিটো ভাল লাগে তেনেহ'লে মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।